আপুনি চাই আছে মিডিয়া 18 সোনারীত পিস্তল সহ এজনক আটক করা হয়েছে সোনারী বাঁহবাড়ীৰ পৰা আটক করা হয়েছে দিগন্ত সন্দিকৈ নামৰ লোকজনক সোনারীস্থিত সেনাবাহিনীয়ে আটক কৰিছে দিগন্ত সন্দিকৈ আৰু বৰ্তমান সুধাবুছা কৰি আছে বৰ্তমান সোনারী আৰক্ষী থানা জেৰা অব্যাহত আছে দিগন্ত সন্দিকৈ আৰু ইফালে দিগন্তক ভুয়াকৈ সেনাই পিস্তলটো প্ৰদান কৰি পিস্তল উদ্ধাৰ কৰাৰ অভিযোগ ভিত দিগন্ত সন্দিকৈৰ ঘটনা সন্দৰ্ভত সোনারী আৰক্ষীয়ে কোনো তথ্য সদৰি অৱশ্যে কৰা নাই